নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 29 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। কিছু সময় পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক ডাঙৰ ঘোষণা কৰিছে। পূজাক লৈ এক কঠোৰ নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰী শৰ্মাই। মুখ্যমন্ত্ৰী শৰ্মাই কৈছে, এই পূজাৰ বতৰত সকলোকে চান্দা অপসংস্কৃতি সম্পূৰ্ণৰূপে পৰিহাৰ কৰিবৰ বাবে বিনম্ৰ অনুৰোধ জনাইছে। পূজাৰ চান্দাৰ নামত টকা সংগ্ৰহ কৰি ব্যৱসায়িক হাৰাশাস্তি কৰাটো সমাজ হিতকৰ কাৰ্য নহয়। সকলোৰে সহযোগিতাৰে এই অপসংস্কৃতিৰ পৰা চিৰদিনৰ বাবে মুক্তি লাভৰ সংকল্প কৰোঁ আহক বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰী শৰ্মাই। এক প্ৰকাৰ হুংকাৰ দিছে যিসকলে চান্দা তুলিব তেওঁলোকক লৈ। মুখ্যমন্ত্ৰী শৰ্মাই কৈছে যে এই চান্দা সংস্কৃতি আঁতৰ হ'ব লাগিব। স্থানীয় লোকক দুৰ্ব্যৱহাৰ কৰাৰ বাবেই হোজাই জিলাৰ উপায়ুক্ত আৰু অতিৰিক্ত উপায়ুক্তক নিলম্বন কৰা হৈছে। লংকাত স্থানীয় লোকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগত নিলম্বন কৰা হৈছে দুয়োগৰাকী বিষয়াক। এজন স্কুটি আৰক্ষীয়ে লংকা নগাঁও সংযোগী 4-লেনযুক্ত পথেৰে ওলোটা দিশেৰে আহি থকা অৱস্থাত প্ৰত্যক্ষ কৰি খেদি খেদি মাৰপিট কৰাৰ অভিযোগ উপায়ুক্ত আৰু অতিৰিক্ত উপায়ুক্তৰ বিৰুদ্ধে। লংকাৰ 7 নম্বৰ ৱাৰ্ডৰ শিলবস্তিত সংঘটিত হয় এই ঘটনা। সমগ্ৰ ঘটনা বন্দী হৈছিল CCTV কেমেৰাত। পৰৱৰ্তী সময়ত ঘটনাস্থলীত লংকা আৰক্ষী উপস্থিত হৈ আঘাতপ্ৰাপ্ত লোকক চিকিৎসালয়লৈ লৈ আনে। ইফালে উক্ত ঘটনাৰ পিছত উপায়ুক্ত আৰু অতিৰিক্ত উপায়ুক্তক নিলম্বনৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ। ইছলামিক সংগঠনৰ ওপৰত এক কঠোৰ নিৰ্দেশনা কেন্দ্ৰীয় চৰকাৰৰ। বন্ধ কৰা হৈছে PFIৰ সকলো ছ'চিয়েল মিডিয়া একাউণ্ট। দেশত নিষিদ্ধ হৈছে PFI। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে PFIক নিষিদ্ধ কৰাৰ পাছতে ৰাজ্যই ৰাজ্যই থকা PFIৰ কাৰ্যালয়তো ওলোমাইছে প্ৰশাসনে তলা। উল্লেখ্য যে গৃহ মন্ত্ৰণালয়ে PFIৰ বিৰুদ্ধে জাৰি কৰিছে ডিজিটেল ষ্ট্ৰাইক। কেন্দ্ৰীয় চৰকাৰে ইছলামিক সংগঠন PFIৰ ওপৰত এক নিৰ্দেশনা জাৰি কৰিছে। বন্ধ কৰা হৈছে PFIৰ ছ'চিয়েল মিডিয়া একাউণ্ট। ফেচবুক, টুইটাৰ, ইউটিউব একাউণ্ট বন্ধ কৰি দিয়া হৈছে। আনহাতে PFIৰ সকলো শীৰ্ষ নেতাৰ একাউণ্টো বন্ধ কৰা হৈছে। গৃহ মন্ত্ৰণালয়ৰ সিদ্ধান্তৰ পিছতে ছ'চিয়েল মিডিয়া কৰ্তৃপক্ষই লৈছে এই পদক্ষেপ। উল্লেখ্য যে PFIয়ে গণতন্ত্ৰ বিৰোধী কাৰ্যকলাপ কৰাৰ লগতে অনৈতিক কাৰ্যকলাপৰ বাবে দেশত 5 বছৰৰ বাবে নিষিদ্ধ ঘোষণা কৰা হৈছে। পৰৱৰ্তী খবৰটো হৈছে, এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। পুনৰবাৰ কালিকা নামে আহিছে ব্ৰহ্মপুত্ৰ পাৰ হ'বলৈ ধৰা নাৱত। 29গৰাকীকৈ যাত্ৰীসহ ডুব গৈছে এখন নাও। এতিয়াও সন্ধানহীন হৈ পৰিছে প্ৰায় 10জনকৈ লোক। ভৰা ব্ৰহ্মপুত্ৰ পাৰ হ'বলৈ গৈ পুনৰ মাছ নদীত ডুব গ'ল এখন নাও। বহু কেইগৰাকী যাত্ৰীৰে সৈতে লুইতৰ বুকুত ডুব গৈছে এখন নাও। এই মুহূৰ্তত স্ক্ৰীণত দেখুৱাইছো নাও কেনেকৈ ডুব গৈছে নদীৰ বুকুত। ধুবুৰীৰ পৰা ফুলবাৰী সংযোগী দলং নিৰ্মাণৰ কাম চলি থকা আইৰণ জংলাৰ ব্ৰহ্মপুত্ৰ নৈত সংঘটিত হৈছে এই নাও দুৰ্ঘটনা। এই মুহূৰ্তত স্ক্ৰীণত আপোনালোকক দেখুৱাইছো কেনেধৰণে নাও দুৰ্ঘটনাটো সংঘটিত হৈছে। আৰু নিমিষতে এখন নাও এখন পষ্টত খুন্দা মৰাৰ পাছতে সম্পূৰ্ণকৈ ডুব গৈছে আৰু যাত্ৰীসকলৰ মাজত লাগিছে হাহাকাৰ। এই মুহূৰ্তত স্ক্ৰীণত তাৰ এটা ফুটেজ আপোনালোকক দেখুৱাইছো যে এই দুৰ্ঘটনাটো কিমান ভয়ংকৰ আছিল। চৰকাৰী তথ্য অনুসৰি দুৰ্ঘটনাৰ সময়ত নাওখনত মুঠ 29গৰাকীকৈ যাত্ৰী আছিল, যাৰ ভিতৰত প্ৰায় 9ৰ পৰা 10গৰাকী যাত্ৰী এতিয়াও সন্ধানহীন হৈ পৰিছে। সেই সন্ধানহীন হোৱা লোকসকলৰ ভিতৰত আছিল ধুবুৰী জিলাৰ চক্ৰ বিষয়া সঞ্জু দাস। দাসৰ বৰ্তমানলৈকে কোনো সন্ধান লাভ কৰা নাই উদ্ধাৰকাৰী দলে। আজি এই ঘটনাটো সংঘটিত হৈছে ৰাতিপুৱা 10:30 বজাত। এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে। দুৰ্ঘটনাটোৰ শিখৰণকাৰী দৃশ্য বন্দী হৈ ৰৈছে কোনো লোকৰ কেমেৰাত, যি বৰ্তমানে সকলোফালে বিয়পি পৰিছে। ঘটনা সন্দৰ্ভত জানিব পৰা অনুসৰি আমিনেৰ চৰৰ পৰা উভতি অহাৰ সময়তে নাও দুৰ্ঘটনাটো সংঘটিত হয়। নাওখনে নদীৰ ভিতৰত এটা পষ্টত খুন্দা মাৰে আৰু ডুবি যায় নিমিষতে। উল্লেখ্য যে যি ঠাইত ব্ৰহ্মপুত্ৰৰ ব্যয় মাত্ৰ 50 মিটাৰ, কিন্তু 50 মিটাৰ হোৱাৰ সত্ত্বেও সেই ঠাইত নদীৰ সোঁত কোবাল থকাৰ লগতে গম্ভীৰ অধিক আছিল।
তাৰোপৰি মাজুলীৰ দুৰ্ঘটনাটোৰ পাছতে চৰকাৰী তথ্য অনুসৰি বুটবুটি তথা এটা ইঞ্জিন থকা নাৱত কেৱল মাল বস্তুহে কঢ়িয়াব পাৰি, যাত্ৰী কঢ়িওৱা নিষেধ। তেনে ক্ষেত্ৰত এগৰাকী চক্ৰ বিষয়াই নিজেই সেই নাৱত উঠি যোৱাটো এক চাঞ্চল্যৰ বিষয়। আনহাতে সেই ঠাইত থকা দলঙৰ শ্ৰমিকে কোৱা অনুসৰি চক্ৰ বিষয়া সঞ্জু দাসৰ নেতৃত্বতে 29 জনীয়া দলটো নিৰ্মাণাধীন দলঙৰ ওচৰত খহনীয়া পৰীক্ষা কৰিবলৈ গৈছিল আৰু তেনে সময়তে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। কিন্তু প্ৰয়োজনতকৈ অধিক ওজন হোৱাত ভাৰসাম্য হেৰুৱাই নদীৰ মাছ পোৱাৰ আগে আগে ডুব গৈছে নাওখন। লগতে ডুব যায় নাৱত থকা 29 গৰাকীকৈ লোক, তাৰে ভিতৰত 20 গৰাকীকৈ মান লোকে কোনোমতে নদী সাঁতুৰি পাৰ হ'বলৈ আহে, যদিও চক্ৰ বিষয়া সঞ্জু দাসৰ লগতে অন্য কেইগৰাকী লুইতৰ বুকুত সন্তানহীন হৈ পৰে। পৰৱৰ্তী খবৰটো হৈছে উচ্চতম ন্যায়ালয়ে এক ডাঙৰ ৰায় আজি প্ৰদান কৰিছে। এতিয়াৰ পৰা অবিবাহিত মহিলাসকলেও কৰিব পাৰিব গৰ্ভপাত। বৈবাহিক দৰ্শন উচ্চতম ন্যায়ালয়ৰ এক গুৰুত্বপূৰ্ণ মন্তব্য। এক ডাঙৰ ৰায় আজি প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে। গৰ্ভপাত সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে আজি এক গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে। উচ্চতম ন্যায়ালয়ে কৈছে যে দেশৰ সকলো মহিলাই সুৰক্ষিত গৰ্ভপাত কৰিব পাৰে। উচ্চতম ন্যায়ালয়ে এনে এক গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে আজি আৰু কৈছে যে গৰ্ভপাতৰ ক্ষেত্ৰত বিবাহিত আৰু অবিবাহিত মহিলাসকলক পৃথক কৰাটো অসাংবিধানিক। অবিবাহিত মহিলাসকলেও 20-24 সপ্তাহৰ ভিতৰত গৰ্ভপাত কৰাব পাৰে। এই ক্ষেত্ৰত আদালতে 2021 চনৰ গৰ্ভধাৰণৰ আইন সংশোধনৰ বিষয়টো উত্থাপন কৰে। বহুতৰে মনত ইমান দিনে প্ৰশ্ন জাগি আছিল যে অবিবাহিত মহিলাসকলে গৰ্ভৱতী হ'লে গৰ্ভপাত কৰাব পাৰিবনে নাই। আদালতে প্ৰদান কৰা গুৰুত্বপূৰ্ণ ৰায়টোৰ পিছত সেই সম্পৰ্কীয় বিভ্ৰান্তি আঁতৰিল। আনহাতে উচ্চতম ন্যায়ালয়ে বৈবাহিক দৰ্শন সন্দৰ্ভত গুৰুত্বপূৰ্ণ মন্তব্য কৰি কয় যে বৈবাহিক দৰ্শনো এক দৰ্শন। এই সন্দৰ্ভত ন্যায়াধীশ চন্দ্ৰচূড়ে কয় যে এগৰাকী বিবাহিত মহিলায়ো যৌন নিৰ্যাতন বা দৰ্শনৰ বলি হ'ব পাৰে। পত্নীৰ সন্মতি অবিহনে স্বামীৰ দ্বাৰা এগৰাকী মহিলা গৰ্ভৱতী হ'ব পাৰে। উল্লেখ্য যে আমাৰ দেশত বৈবাহিক দৰ্শনক আইনী অপৰাধ বুলি গণ্য কৰা নহয়। সেই অৰ্থত উচ্চতম ন্যায়ালয়ৰ পৰ্যবেক্ষণ লক্ষণীয় হিচাপে বিবেচিত হৈছে। পৰৱৰ্তী খবৰটো হৈছে ৱেব ছিৰিজত ভাৰতীয় সেনাক অপমান। প্ৰযোজক একতা কাপুৰ আৰু মাতৃৰ বিৰুদ্ধে আদালতৰ গ্ৰেপ্তাৰী পৰোৱানা জাৰি। এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ, ৱেব ছিৰিজত ভাৰতীয় সেনাক অপমান কৰি বিপদত প্ৰতিষ্ঠিত প্ৰযোজক একতা কাপুৰ। বলিউডৰ অন্যতম ছবি আৰু ধাৰাবাহিক প্ৰযোজক একতা কাপুৰ আৰু তেওঁৰ মাতৃৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰিছে আদালতে। দৰাচলতে একতা কাপুৰৰ ৱেব ছিৰিজ XXX ছিজন 2 সৃষ্টি কৰিছে বিতৰ্কৰ। বিগত কিছুদিনত সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে ৱেব ছিৰিজখনৰ কেইটামান দৃশ্য।